Hi guys, welcome to my third blog, Maker Engineer. I am from Bodoland University. Bodoland University is a very symmetric symmetry. So, Fabilo, যদি কোনোবাই বড়ো ইউনিভাৰ্চিটিত পঢ়িব বিচাৰিছে, বি এ এম এ বি এছ চি এম এছ চি বা এম বি এত এডমিশ্যন ল'ব বিচাৰিছে, তেনেহ'লে ইয়াৰ এডমিশ্যন প্ৰচেছটোনো কি, ইয়াৰ এলিজিবিলিটি ক্ৰাইটেৰিয়া, আমি ইয়াৰ অফিচিয়েল লিংকটো আমাৰ লিংকত দি থৈ দিছোঁ, আপোনালোকে তাত গৈ চেকআউট কৰি ল'ব পাৰে। যদি কোনোবাই বড়ো মাধ্যমত বি এ বা এম এ ডিগ্ৰী লাভ কৰিব বিচাৰে, তেনেহ'লে এইটো হ'ল বড়ো ইউনিভাৰ্চিটিৰ বড়ো ডিপাৰ্টমেণ্ট, চাই লওক। এইটো হ'ল বড়োলেণ্ড ইউনিভাৰ্চিটিৰ নতুন একাডেমিক ব্লক, এইটো বনাই আছে, এতিয়ালৈকে কমপ্লিট হোৱা নাই, চাই লওক। ইয়াত চামচোন কিবা বনাই আছে বড়োলেণ্ড ইউনিভাৰ্চিটিত, কিবা প্ৰগ্ৰেম হ'ব চাগে। বড়োলেণ্ড ইণ্টাৰনেশ্যনেল নলেজ ফেষ্টিভেল হ'ব ইয়াত, 27 ফেব্ৰুৱাৰীৰ পৰা প্ৰায় 2 মাৰ্চলৈকে হ'ব। এই প্ৰগ্ৰেমত আপোনালোকে বিশ্বৰ অন্যান্য শিক্ষাবিদ, উদ্যোগ বিশেষজ্ঞৰ সৈতে ইয়াত সংস্থাপন কৰিব পাৰিব। এইবিলাক চাওক, এইবিলাক হ'ল টিচাৰ্ছ কোৱাৰ্টাৰ, আৰু টিচাৰ্ছ কোৱাৰ্টাৰৰ একদম কাষে কাষে লাগি আছে গাছ হোষ্টেলবিলাক। এইটো হ'ল বড়োলেণ্ড ইউনিভাৰ্চিটিৰ গেষ্ট হাউচ, কোনোবা যদি মানুহ বাহিৰৰ পৰাও আহে, তেনেহ'লে সিহঁতক ইয়াত থাকিব দিয়া হয়, থকা আৰু খোৱাৰ সকলোবোৰ সুবিধা ইয়াত আছে। এইপিনে আছে বয়জ হোষ্টেলৰ সকলোবোৰ কমপ্লেক্স, আগলৈও আছে আৰু বয়জ হোষ্টেলবিলাক। এইটো হ'ল বড়োলেণ্ড ইউনিভাৰ্চিটিৰ এটা একাডেমিক ব্লক, এই ব্লকটোত বায়'টেকনলজি, মেথামেটিকেল চায়েন্স, এম বি এ আৰু জিঅ'গ্ৰাফি আদিবোৰ ডিপাৰ্টমেণ্ট আছে। এইটো বড়োলেণ্ড ইউনিভাৰ্চিটিৰ লাইব্ৰেৰী, চেণ্ট্ৰেল লাইব্ৰেৰী হয়। এই চেণ্ট্ৰেল লাইব্ৰেৰীটোত সকলো ধৰণৰ ডিপাৰ্টমেণ্টৰ যিবিলাক বুক আছে সেইবিলাক বুক পোৱা যায়, তো আপোনালোকে আহি ইয়াত নলেজ গেইন কৰিব পাৰে। বড়োলেণ্ড ইউনিভাৰ্চিটিৰ অডিটৰিয়াম, এতিয়ালৈকে ইয়াৰ কাম সম্পূৰ্ণ হোৱা নাই, অতি সোনকালে ইয়াৰ কাম সম্পূৰ্ণ হৈ যাব। আচলতে কোকৰাঝাৰ ঠাইখনে এনেকুৱা যে কোকৰাঝাৰৰ মিনিংটোৱে হৈছে জাৰ, জাৰ আছে, জাৰ মানে হয় ইয়াত বহুত হাবি জংঘলৰ কথা কোৱা হৈছে, গতিকে ইয়াত নেচাৰেল বিউটিটো পোৱা যাবই নিশ্চয়। বহুত গছ গছনি আছে ইয়াত, এনেকুৱা লাগে যে কিবা বেলেগ এখন ঠাইত আহিলোঁ নেকি পাহাৰৰ। ক'ত সূৰ্য অস্ত যোৱাৰ লগে লগে আমাৰ ভিডিঅ'ৰ সামৰণি হ'ল। যদি ভিডিঅ'টো চাই ভাল লাগিল, তেনেহ'লে লাইক কৰিব, কমেণ্ট কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ।